সৰু চেনেল এটাতো ভিডিঅ' ভাইৰেল হ'ব পাৰে তাৰ বাবে কেইটামান সৰু কাম আছে এই কাম কেইখিনি কৰিব লাগিব প্ৰথম কাম ভিডিঅ' আপলোড কৰিব লাগিব ক্ৰম ব্ৰাউজাৰৰ পৰা কেনেকৈ কৰিব লাগে মই আগতে দেখুৱাইছিলোঁ মোৰ আগৰ ভিডিঅ' চালে তাতে পাবা নাইবা ইউটিউবত গৈ হাউ টু আপলোড ইউটিউব ভিডিঅ' ক্ৰম ব্ৰাউজাৰ বুলি লিখি সাৰ্চ কৰিলেও পাবা এতিয়া মই কম মোৰ নিজৰ চেনেলটোৰ কথা মোৰ চেনেলত যেতিয়া 1K সাবস্ক্ৰাইবাৰ নাছিল 4000 ওয়াচ টাইম নাছিল তেতিয়া এটা ভিডিঅ' যথেষ্টখিনি মোক আগবঢ়াই নিছিল এটা ভিডিঅ'ৰ দ্বাৰাই মোৰ চেনেলটো মনিটাইজ হৈ গৈছিল 1K সাবস্ক্ৰাইবাৰ পাৰ হৈ গৈছিল আৰু 1K সাবস্ক্ৰাইবাৰৰ লগতে যেটো ওয়াচ টাইম লাগে সেইখিনিও মই পাই গৈছিলোঁ এটা ভিডিঅ'ৰ দ্বাৰাই টেটৰ সময়ত তাতে মই জেনাৰেলি টেটৰ যিবিলাক টেক সেইবিলাক ইউজ কৰিছিলোঁ তাৰ বাহিৰে টেটৰ ভিডিঅ'বিলাক যথেষ্ট ভাইৰেল গৈছিল কিন্তু তাৰ পিছত মোৰ আটাইবিলাক ভিডিঅ'ত কিয় একে ধৰণৰ ভিউ নাহে কিছুমান ভিডিঅ'ত একেবাৰে কম আহে কিছুমানত আকৌ যথেষ্ট সংখ্যক আহে ইয়াৰ কাৰণ হ'ল মোৰ চেনেলটো হ'ল মিক্স কেটাগৰী চেনেল সেইকাৰণে মই তোমালোকক উপদেশ দিম যে তোমালোকে চেনেল বনালে জেনাৰেলি মিক্স কেটাগৰী নকৰিবা এটা কেটাগৰীৰ ওপৰত বনালে যথেষ্ট লাভ হ'ব কাৰণ মোৰ তেনেকুৱা হোৱাৰ কাৰণ হ'ল মই ব্লগিং ভিডিঅ' বনাও যেতিয়া বনালোঁ প্ৰথম ভিডিঅ'টোত ধৰি ললোঁ 300 মান হ'ল তাৰ পিছত 500 700 এনেকৈ মোৰ ভিউ আহি গ'ল কিন্তু তাৰ পৰা হঠাতে আকৌ এডুকেশ্যন ভিডিঅ' বনালোঁ এনেকৈ ভিউৱাৰ্ছৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হয় তো যিয়ে নহওক মই মোৰ চেনেলটোত যেহেতু বিভিন্ন ধৰণৰ কেটাগৰীৰ ভিডিঅ' দিওঁ সেয়ে ময়ো এইখিনিৰ ওপৰত যথেষ্ট নজৰ দিছোঁ যে মোক চেনেলটো এটা কেটাগৰীৰ কৰিব লাগিব নেক্সট টাইম মই ভাবি আছোঁ এই বিষয়ে আৰু কিছুমান কেটাগৰী মই বাদ দিম আৰু লগতে এডুকেশ্যনৰ বাবে মই বেলেগ এটা চেনেল বনাম এইখিনি মই ভাবিছোঁ আৰু এইটো মোৰ ব্লগিং চেনেল থাকিব আৰু ইনফৰমেশ্যন বা টেকন'লজি সম্পৰ্কীয় বেলেগ কিবা কৰিব পাৰোঁ নেকি সেয়া মই পিছলৈ চাম এতিয়া আহিছোঁ মই মেইন পইণ্ট লৈ এতিয়া মেইন পইণ্টত মই ক'ব বিচাৰিম যে টেগবিলাক কেনেকৈ লগাব লাগে সেইখিনি মই আলোচনা কৰিম তাৰ আগতে ক'ম মোৰ যিটো মাৰ্কছৰ ভিতৰত নকল বুলি এটা ভিডিঅ' ভাইৰেল ভিডিঅ' এটা মই দিছিলোঁ সেই ভিডিঅ'টো যথেষ্ট ভাইৰেল হৈছিল আৰু 62K লৈকে গৈছিল আৰু এই ভিডিঅ'টোৰ ভাইৰেল হোৱাৰ কাৰণ হ'ল ইয়াতে থকা থাম্বনেইল যেটো তোমালোকে দেখিছা থাম্বনেইলটো যথেষ্টখিনি মই কষ্ট কৰি বনাইছিলোঁ এয়া এটা আকৰ্ষণ তাৰ বাহিৰে এয়া ডেসক্ৰিপশ্যনত দেখিবলৈ পাইছে তোমালোকে যথেষ্টখিনি লিখিছিলোঁ মই তাৰ বাহিৰে হাশটেগ লগাইছিলোঁ ডেসক্ৰিপশ্যনৰ তোমালোকে যদি কিবা এটা কৰিব বিচাৰা এটা ভিডিঅ' যদি বনোৱা তাতে যথেষ্টখিনি লিখিব লাগিব হাশটেগ বহুৱাব লাগিব তাৰ বাহিৰে তোমালোকক মেইন যি টেগ সেই টেগ কেনেকৈ বহুৱাব লাগিব এই কথাখিনি আসল কথাখিনি এতিয়া মই আলোচনা কৰিম মেইন টেগৰ ক্ষেত্ৰত তোমালোকে প্ৰথমে জানিব লাগিব ফাইন্ডিং দ্য ৰাইট টেগছ তোমালোকক প্ৰকৃত যিবিলাক টেগছ ৰেংকিং হয় তেনেকুৱা টেগ বিচাৰি উলিয়াব লাগিব তো তেনেকুৱা টেগছ তোমালোকে ক'ত পাবা তাৰ বাহিৰে আৰু এটা কথা কৈ থওঁ ডেসক্ৰিপশ্যনত তোমালোকে নিজৰ ইউটিউবৰ লিংক বা ইনষ্টাগ্ৰাম ফেচবুক এইবিলাকৰ লিংক দিব পাৰা লিংক দিলে যথেষ্ট সহায় হয় তো এতিয়া আহিছোঁ মেইন পইণ্ট লৈ টেগবিলাক তোমালোকে ক'ত পাবা ফাইন্ডিং দ্য ৰাইট টেগছ এতিয়া তোমালোকক টেগবিলাক বিচাৰি উলিয়াবলৈ হ'লে টেগবিলাক তোমালোকে পাবা tunepocket.com নামৰ এটা ৱেবছাইট আছে তোমালোকে গুগল ক্ৰম ব্ৰাউজাৰত গৈ tunepocket.com লিখি সাৰ্চ কৰিলে তাতে পাবা তাতে ধৰি ললোঁ তোমালোকক ফ্ৰী ফায়াৰ ওপৰত কিবা এটা টেগ লাগে হাউ টু প্লে ফ্ৰী ফায়াৰ লিখিলা তেনেকৈ যেতিয়া তুমি লিখিবা লিখাৰ পিছত টেগবিলাক পাই যাবা সেইখিনি তুমি কপি কৰি লৈ আহিলা আনি নটপ্যাডত ৰাখি দিলা তাৰ পিছত আৰু এটা আছে keywordtool.io ইয়াৰ পৰা তোমালোকে কপি কৰি আনিব পাৰা ইয়াত ল্যাঙ্গুৱেজ হিচাপে কান্ট্ৰি হিচাপে তোমালোকে উলিয়াই আনিব পাৰিবা তাৰ পৰা আনি নটপ্যাডত ৰাখিলা তাৰ বাহিৰেও টিউব ৰেংকাৰ আছে টিউব বাডি আছে আৰু যদি বেছি অসুবিধা পোৱা তেন্তে তোমালোকে ভিড আইকিউ ইউজ কৰিব পাৰা এইটো তোমালোকক যথেষ্ট সহায় কৰিব অৱশ্যে ভিড আইকিউত অলপ কিবা প্ৰব্লেম আছে সেইটোৰ বিষয়ে মই আগতে কৈছিলোঁ বা পৰৱৰ্তী কেতিয়াবা যদি প্ৰয়োজন হয় কম তো এতিয়া কথা হ'ল ইমানবিলাক টেগ তোমালোকে আনিলা নটপ্যাডত জমা কৰিলা কিন্তু ইমান টেগটো তুমি বহুৱাব নোৱাৰিবা কাৰণ টেগ বহুৱাব পাৰিবা অনলি 500 ৱৰ্ডছ ইউজ কৰি তো ইয়াৰ ভিতৰত তোমাক বাছিব লাগিব টেগবিলাক কোনবিলাক টেগ বেছি চাৰ্জেবল হয় সেয়া তোমাক চিন্তা কৰিব লাগিব আৰু একে ধৰণৰ টেগ যদি দুটা থাকে বা তিনিটা থাকে সেইবিলাক বাহিৰ কৰি দিব লাগিব এনেকৈ তোমাক টেগ বাছি ল'ব লাগিব তাৰ বাহিৰে এতিয়া কথা হ'ল সাৰ্চ ভলিউম বেছি ৰেংকিং কৰে সাৰ্চ ভলিউম বেছি থাকিলে এতিয়া কথা হ'ল সাৰ্চ ভলিউম তুমি বেছি যদি দিবলৈ যোৱা তাতে আকৌ অলপ প্ৰব্লেম আছে কাৰণ সাৰ্চ ভলিউমত যিবিলাকত বেছি আছে তেনেকুৱা ধৰণৰ ভিডিঅ' যিবিলাক বনায় তেওঁলোকৰ যথেষ্ট ভিডিঅ'বিলাক উন্নত হয় অৰ্থাৎ তাতে যিবিলাক ডাঙৰ ইউটিউবাৰ তেওঁলোকৰ ভিডিঅ'বিলাকে চান্স পায় সেই তুমি যেহেতু নতুন ইউটিউবাৰ তোমাৰ হয়তো নতুন চেনেল বা তুমি নতুনকৈ বনাই আছা তেন্তে তুমি যদি সেই লেভেলত যদি দৌৰিবলৈ যোৱা তেন্তে তোমাৰ
ৰেংকিংটো নহ'ব নাই, উল্টাহে তোমাৰ ক্ষতিহে হ'ব পাৰে। চ' মই উপদেশ দিম কেৱল চাৰ্জ ভলিউম থকা কিৱৰ্ডবিলাক বাছি উলিয়াব নালাগে, চাৰ্জ ভলিউমৰ লগতে অভাৰঅল স্ক'ৰ থকা কিৱৰ্ডবিলাকো আনিব লাগিব আৰু দুটা কিৱৰ্ড লগ কৰি মিক্স কিৱৰ্ড তোমাক বনাই ল'ব লাগিব। মিক্স কিৱৰ্ডত অলপ সমস্যা আছে। মিক্স কিৱৰ্ড যদি তোমালোকে ইউজ কৰা তেন্তে তুমি লাখৰ ঘৰত ভিউ নোপোৱা। চাৰ্জ ভলিউম বেছি থাকিলেহে লাখৰ ঘৰত পাবা, কিন্তু যিহেতু তুমি লাখৰ ঘৰত পোৱাৰ যোগ্য বুলি তোমাক প্ৰথমেই তুমি নাভাবিবা, তুমি প্ৰথমে হাজাৰৰ ঘৰত পাবলৈ চেষ্টা কৰা। চ' হাজাৰৰ ঘৰত, কাৰণ লাখৰ ঘৰত পোৱাৰ আশা কৰি তুমি তেনেকৈ বনালা, আকৌ শেষত একোৱেই নহ'ল, তাতকৈ হাজাৰৰ ঘৰৰ আশা কৰা। আৰু ইয়াতে তোমাৰ এটা লিমিট থাকিব, ধৰি ল'লোঁ 62K, 50K, 32K এনেকুৱা কিবা এটা লিমিট লৈ তোমালোকৰ এই ভিডিঅ'টো ৰেংক কৰিব আৰু তাৰপিছত তাৰ পৰা ক্ৰমশঃ বন্ধ হৈ যাব। তো এইখিনি কৰিবলৈ হ'লে তোমাক প্ৰথমে কি কৰিব লাগিব, ভিডিঅ'টোৰ তুমি চেণ্ট্ৰেল আইডিয়াছটো উলিয়াই ল'ব লাগিব। ধৰি ল'লোঁ তুমি শংকৰদেৱৰ ওপৰত এখন চিত্ৰ আঁকিছা, ছবি আঁকিছা। ইয়াতে তোমাৰ চেণ্ট্ৰেল আইডিয়া হ'ব তিনিটা। এটা হ'ব শংকৰদেৱ, এটা হ'ব চিত্ৰ অৰ্থাৎ আৰ্টছ, আৰু এটা হ'ব অঁকা ড্ৰয়িং। ইয়াতে এই শংকৰদেৱৰ ওপৰত তোমাক টেগ বাহিৰ কৰিব লাগিব, আৰ্টছৰ ওপৰত টেগ বাহিৰ কৰিব লাগিব আৰু ড্ৰয়িঙৰ ওপৰত বাহিৰ কৰিব লাগিব। এই তিনিটা বস্তুৰ ওপৰত তোমাক টেগবিলাক বাহিৰ কৰি তাৰ ভিতৰত তোমাক বাছি উলিয়াই বহুৱাব লাগিব। তো এতিয়া মই আলোচনা কৰিম মোৰ চেনেলতকৈও আৰু কম ছাবস্ক্ৰাইবাৰ থকা চেনেলতো ভিডিঅ' ভাইৰেল কৰিব পৰা যায়। কেনেকৈ যায় তাৰে এটা মই উদাহৰণ দেখুৱাই দিম বেলেগৰ চেনেলৰ, কিন্তু মই নিজে কামটো কৰিছোঁ। যিহেতু মই নিজে কৰিছোঁ, চ' ইয়াৰ ওপৰত মোৰ কি অভিজ্ঞতা সেইখিনি এতিয়া মই ক'ম। এয়া তোমালোকে দেখিবলৈ পাইছা এটা চেনেল, ৰুণুমি বৰ্মন কলিতা। এই চেনেলটো মেইনলি ডেন্স, মিউজিক আৰু পাৰ্চনেল ব্লগ। ইয়াতে কুকিং ভিডিঅ' দিয়ে, মোৰ ৱাইফে দিয়ে কুকিং, আৰু মোৰ ছোৱালীজনীয়ে তাই ডেন্সৰ ভিডিঅ' দিয়ে। তো এই চেনেলটোৰ বিষয়ে এতিয়া মই আলোচনা কৰিম। ইয়াতে থকা কেইটামান শ্বৰ্ট ভিডিঅ' এয়া মই দেখুৱাই আছোঁ। শ্বৰ্ট ভিডিঅ'ৰ ভিউৰ সংখ্যা মই দেখুৱাই আছোঁ 1.9K, 1.8K, 1K এনেকুৱা ধৰণৰ। শ্বৰ্ট ভিডিঅ'ৰ ওপৰত মই বেছি আলোচনা কৰিবলৈ নাযাওঁ, মই লং ভিডিঅ'ৰ ওপৰত আলোচনা কৰিম। লং ভিডিঅ'ৰ ভিতৰত তোমালোকে দেখিবলৈ পাইছা ডেন্সৰ ভিডিঅ' দুটা ওপৰত, এটা 3.1K আৰু এটা 3K, আৰু এটা কুকিং ভিডিঅ' গট লেগছ, ছাগলীৰ ঠেং বা ছাগলীৰ ঠেং। এই ভিডিঅ'টোত হঠাতে 10K ভিউ কেনেকৈ আহিল? প্ৰথম অৱস্থাত ইয়াৰ ভিউৰ সংখ্যা যথেষ্ট কম আছিল, কিন্তু 2-3 দিনৰ পৰা ৰেংকিং হৈ গ'ল, আৰু হৈ গৈ কেনেকৈ 10K হ'ল। আৰু অলপ সময়ৰ ভিতৰতে, হয়তো আজি ৰাতিৰ ভিতৰতে 11-12K লৈকে হ'ব বুলি মোৰ এটা আশা আছে, বা তাতকৈও বেছি হ'ব পাৰে। তো এই ভিডিঅ'টো কেনেকৈ ভাইৰেল হ'ল এইখিনি মই তোমালোকক বুজাই দিম, আৰু এইখিনি যদি তোমালোকে বুজা তেন্তে তোমালোকৰ নিজৰ ভিডিঅ' তোমালোকে ভাইৰেল কৰিব পাৰিবা। এই ভিডিঅ'টোত তোমালোকে চাবলৈ পাইছা ওপৰত যিটো মই টাইটেল দিছোঁ, টাইটেলটো কি লেংগুৱেজ ইউজ কৰিছোঁ। যিহেতু এইটো কুকিং ব্লগৰ ক্ষেত্ৰত তোমালোকে দেখিবলৈ পাবা খাদ্যবস্তু বহুতে বেলেগ বেলেগ ভাষাৰ বস্তুও দেখে। ভাষাটো মেইনলি ইয়াত প্ৰযোজ্য নহয়। বেলেগ ভিডিঅ'ৰ ক্ষেত্ৰত হয়, এডুকেশ্যনৰ ভিতৰত তোমালোকে আকৌ অসমীয়া ভাষাত কিবা এটা ভিডিঅ' বনাবা, সেইটো বেলেগ মানুহে নাচায়, কিন্তু কুকিং চেনেলবিলাক চায়। তো যিহেতু এইটো কুকিং চেনেল, আৰু ইয়াতে মই কি ইউজ কৰিলোঁ সেয়া মই তোমালোকক দেখুৱাই আছোঁ। এয়া ডেছক্ৰিপশ্যন দেখিবলৈ পাইছা তোমালোকে। ইয়াতে মই লিখি দিছোঁ, দিছ ইজ আছাম নন ভেজ ৰেচিপি, দিছ ইজ গট লেগছ কাৰী, দিছ ইজ হোমমেড, এনেকৈ ইংৰাজীৰে যথেষ্টখিনি লিখি দিছোঁ। আৰু লিখাৰ ফলত বেলেগ মানুহো বুজিব পাৰিব, কমচে কম ভাষাবিলাক বুজিব নোৱাৰিলেও কথাখিনি বুজিব পাৰিব। লগতে মোৰ ভিডিঅ'ৰ দৰে ইয়াতো ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ লিংক দি দিছোঁ। তাৰপিছত যিবিলাক টেগ বহুৱাইছোঁ সেই টেগবিলাকো ইয়াত দি দিছোঁ। টেগবিলাকৰ বিষয়ে মই আলোচনা কৰিম। লগতে ইয়াতে হাছটেগ কি বহুৱাইছোঁ সেয়া তোমালোকে চাব পাৰিছা। ভিলেজ ফুড, ভিলেজ কুকিং, তাৰপিছত এছামিজ ব্লগ, ৰাজবংশী ব্লগ, এনেকৈ বিভিন্ন ধৰণে বেংগলী ফুড এইবিলাক বিভিন্ন ধৰণে ইউজ কৰিছোঁ। তাৰ বাহিৰে ওপৰতো দেখিবলৈ পাইছা অসমীয়াতে লিখিছোঁ, বাংলাত লিখিছোঁ, ইংৰাজীত লিখিছোঁ, কিছুমান ইংলিছত লিখিছোঁ। ইংলিছ মানে হিন্দী ভাষা, ইংৰাজী বৰ্ণৰে লিখা অৰ্থাৎ ৰোমান বৰ্ণৰে। তাৰোপৰি কিছুমান টেগ হিন্দীতো লগাইছোঁ, কিছুমান হাছটেগ লগাইছোঁ। তো ইয়াতে মই মিক্স লেংগুৱেজ ইউজ কৰিছোঁ। এতিয়া মই অৰিজিনেল যিবিলাক ভিতৰৰ টেগ আছে সেইখিনি দেখুৱাই আছোঁ। ছাগলীৰ ঠেং, এছামিজ ফুড ব্লগ, তাৰপিছত পায়া মানে ছাগলীৰ ভৰিক হিন্দীত পায়া বুলি কয়, মাটন শ্বপ, তাৰপিছত গড লেগ শ্বপ, তাৰপিছত ভিলেজ ফুড, হাউ টু কুক গড লেগছ শ্বপ, তাৰপিছত গড মিট, এনেকৈ বহুকেইটা
ইউজ কৰিছোঁ পায়া বানানে কা তৰিকা এয়া হিন্দীত লিখিছোঁ হিন্দী মানে ৰোমান আখৰেৰে হিন্দীত লিখিছোঁ তাৰপিছত কিছুমান ইংৰাজীত দিছোঁ কিছুমান বাংলাতো দিছোঁ লগতে ভিলেজ ফুড সাপটগ্ৰাম দেশী ফুড এনেকুৱা কিছুমান ইউজ কৰিছোঁ ইয়াতে অভাৰঅল যদি ক'বলৈ যাওঁ এই যে আগতে যে মই কৈছিলোঁ চেণ্ট্ৰেল আইডিয়াছৰ কথা ইয়াতে চেণ্ট্ৰেল আইডিয়া মই কি ইউজ কৰিলোঁ ইয়াতে চেণ্ট্ৰেল আইডিয়া মই ইউজ কৰাৰ ভিতৰত তোমালোকে দেখিবলৈ পালা যে মই তিনি ধৰণৰ আইডিয়া ল'লোঁ এটা হ'ল ছাগলী আৰু এটা হ'ল ছাগলীৰ ঠেং আৰু এটা হ'ল ভাৰতীয় খাদ্য বা ভিলেজ ফুড বা তেনেধৰণৰ ট্ৰেডিশ্যনেল ফুড এই তিনিটা বস্তু মই ইউজ কৰিলোঁ তিনি চাৰিটা বস্তু চেণ্ট্ৰেল আইডিয়া মই ল'লোঁ তাৰ পৰা টেগবিলাক বাহিৰ কৰিলোঁ কৰি ইউজ কৰিলোঁ চ' তেনেকৈ তোমালোকে কৰি চাব পাৰা আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ যথেষ্ট দীঘলীয়া হৈছে লগতে পৰৱৰ্তী যদি তোমালোকে এনেকুৱা ধৰণৰ কিবা জানিব লগা কথা থাকে তোমালোকে বিচাৰিলে মই আকৌ এনেধৰণৰ ভিডিঅ' মই বনাই দিম তো যদিহে ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিবা আৰু লগতে যদি কোনোবাই নতুনকৈ চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰা ধন্যবাদ